বর্তমানে দেখাম ছেলি পোকা এই পাঁচ বছরৰ মূৰত ওলা ছেলি পোকা এতিয়া সমোচা লগত ভাজি দিম চিন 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 এয়া চাওক তেনেকুৱা ধুইছোঁ এতিয়া কাঁহীত ওলাইছোঁ এয়া ছেলি পোকা পূৰা ধুই আছোঁ এতিয়া ধুইছোঁ এই কাঁহীত হেৰি কৰি আছোঁ এতিয়া ভাজিম আৰু তেলত ভাজি দি ভাজিব লাগে পাঁচ বছৰৰ মূৰত ওলোৱা ছেলি পোকা আপোনালোকো এবাৰ খাই চাওক সোৱাদ কেনে লাগে বহুত তেল আয়াও এই পিঁয়াজ আৰু ইয়াৰ জলকীয়া এতিয়া ভাজি দিম এয়া ছেলি পোকা ছেলি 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 এইটো টাৱাটো বহাই দিছোঁ এইফালে ধোঁৱা উৰি আছে গৰম গৰম তেলৰ পিঁয়াজ দি দিলোঁ এতিয়া ভাজি আছোঁ আয়ো চিটিকিছে তেল চিটিকিছে গৰম গৰম তেল চিটিকিছে পানী আছে নেকি আকৌ এতিয়া হেৰি জলকীয়া দি দিম গোটেইখিনি বাৰু দিব নোৱাৰোঁ ভোট জলকীয়া হয় এইবিলাক বহুত ঝালা আছে এইকেইটা ওলাই থৈ দিওঁ সৰু সৰু জলকীয়াকেইটা বাকীখিনি দি দিম এয়া এইটো দিলোঁ আদা হয় ইয়াৰ আদা দি দিলোঁ পিঁয়াজ হৈ আছে তাৰপিছত এতিয়া ছেলি পোকাটো দি দিওঁ ইয়াতে দি দিলোঁ বহুত তেল আছে ইয়াৰে তেল ওলাব একবাৰ টেষ্টি লৈ চাওক ছেলি পোকাৰ এয়া এতিয়া ইয়াত হালধি আৰু নিমখ দি দিওঁ এয়া হালধি দি দিলোঁ হালধিটো হালধিটো ভালদৰে ৰঙে নাই কিবা হালধি হয় হালধি দি দিলোঁ ইয়াৰ পিছত নিমখ দিম নিমখ মজা আছে মজা মজা বৰ্তমান নিমখটো বিচাৰি আছোঁ নিমখটো বিচাৰি পোৱা নাই ক'ৰবাত থৈ দিছে এইবিলাক বস্তুকেইটা এইফালে এইফালে হৈ আছে এইটো নিমখ এতিয়া দি দিম নিমখ নিমখ চিমখ দিয়া হৈ গ'ল বৰ্তমান হং হং হৈছে আৰু ছেলি পোকা বনোৱাটো হৈছে আৰু ফাইনেলি ভাজা চাজা হৈ গ'ল এতিয়া ওলাই খাব লাগে এটা টেষ্ট কৰি চাওঁ বাৰু মজা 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 লাগিছে টেষ্টি তামাম হৈছে টেষ্টি গাইজ নতুনকৈ যদি ভিডিঅ'টো চাই আছে কোনোবাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱাই নতুন নতুন ভিডিঅ' পাই থাকিব বহুত বেলেগ বেলেগ ইয়াতে চব ভিডিঅ' পাব